নমস্কাৰ সকলোকে স্বাগতম জনাইছো নিকু আৰু প্ৰিয়ংকা ইউটিউব চেনেললৈ আজি এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ আহি আছো তেনেহ'লে বলক ভিডিঅ'টো আৰম্ভ কৰোঁ আজি আমাৰ ৰান্ধনীশাল শিতানত ৰান্ধিব লোৱা বস্তুটো মানে প্ৰধান বস্তুটো হৈছে শিঙি মাছ আৰু কাৱৈ মাছ শিঙি মাছ আৰু কাৱৈ মাছ বচাৰ মোৰ বিশেষ অভ্যাস নাই কাৰণ মাছটো বৰ ডেঞ্জাৰ মানে দুইটা মাছে বিন্ধে শিঙি মাছে বিন্ধিলে জ্বৰ উঠি যায় সকলোৱে জানেই আপোনালোকৰ বাবে আজি চেষ্টা কৰিম আৰু যিখিনি মই নোৱাৰোঁ মানে মোৰ হাজবেণ্ডে বাচিব কাৰণ দুইটাই চেনেল যিহেতু আৰু তাতে কৰিব লাগিব কামখিনি মাছখিনি বাচিবলৈ মই প্ৰথমতে লৈছোঁ এয়া চাই কাৰণ মাছ আৰু কাৱৈ মাছ পিছল হয় অকণমান চাই লগাই ল'লে ভাল হয় বাচিবলৈ মাছখিনি বাচা হৈ গ'ল মাছখিনি মই আজি নিজেই বাচিলোঁ মানুহজনক কষ্ট নিদিলোঁ সেইকাৰণে গোটেইখিনি মাছ নাবাচিলোঁ যিকেইটা দৰকাৰ সেইখিনিহে বাচিলোঁ আৰু আজি আমাৰ মাছৰ লগত বনাবলৈ লাগিব কলডিল আলু দুটা লৈছোঁ পিঁয়াজ তিনিটা আদা নহৰু জালুক জলকীয়া তেজপাত ইলাচি দালচেনি এইখিনি আৰু আমাক লাষ্টত লাগিব নৰসিংহ পাত আৰু এতিয়া আমি কলডিলটো ভালকৈ কাটি ল'ম আৰু কটা হৈ আছে এতিয়া কলডিলটো কাটি ল'ম কলডিলৰ বহুত উপকাৰিতা আছে ইয়াত প্ৰচুৰ পৰিমাণে আইৰণ থাকে হিমগ্ল'বিন কম থকা মানুহে খাব লাগে আৰু ডায়েবেটিছ মানুহে খালেও ভাল আৰু শিঙি মাছৰ বহুত ভিটামিন আছে শিঙি মাছৰ কলডিলে খালে ছালত যিবোৰ দাগ হয় কিছুমান দাগ হয় যে আই ওলালে কিছুমান দাগ ৰৈ যায় সেইবোৰ দাগৰ কাৰণেও কলডিল আৰু শিঙি মাছ খালে মানে দাগবোৰ নাইকিয়া হয় কলডিলখিনি কাটি ল'লোঁ ডাঙৰ ডাঙৰকৈ কাটিছোঁ যিহেতু মই এইখিনি বইল কৰি ল'ম কুকাৰত আলুখিনিও বইল কৰিম ইয়াৰ লগত একেলগে মই কুকাৰটো বহাই দিলোঁ এইখিনি সিজে মানে মই এইফালে মাছখিনি বাচি মানে ভাজি ল'ম কেৰাহীটো বহাই দিলোঁ এতিয়া মাছখিনি ভাজি ল'ম কেৰাহীখন গৰম হৈছে মিঠাতেল এয়া কুকাৰে গৰম হৈ গ'ল এতিয়া আমি মাছখিনি ভাজি ল'ম মাছখিনি ভজা হৈ গ'ল এতিয়া বইল কৰি লোৱা কলডিল আৰু আলুখিনি উলিয়াই লওঁ ধুনীয়াকৈ সিজি গ'ল এতিয়া
বইল কৰি লোৱা কলডিল আৰু আলু কলডিলখিনি মিক্সিত দি পলে পিছি লওঁ আলুটো বেলেগকে পিছি লওঁ ya gas tu jolai lom aru kerahi khon moi mas bhaja kerahi khone byabohar korisu kerahi khon gorom hoi gol aru mas bhaja tel asile yate moi aru okoman tel di dim etia dim tespat aru dim etia pyaaz Yang kini rongsa hal ke bhaji labo. Yang kini rongsa hal se, kami ada di media ada nohuru, zolokia, sisi luar kini. Ini okoman bhaji dong. Sekarang film itu okoman low koi labo, kemudian masalah kini lagi nuduhi bo. Ini bahasa hoi gol, kita di media, halo di Nimo, Diaguri, di media. Ini asamus moros itu halo di, asamus Diaguri, arwekon dunia guri, ya kuarunu kuri Nimo di. Ini mihulai lalu, aru itia dim, kol di lalu, lalu pitika kori luar kini, di timi ate. Ini bhal dore, mix kori lobo. Dui mini man bhaji lule hol. আমার 2 মিনিমাম ভাজা হৈ গল এতিয়া আমি ইয়াতে দিব লাগিব গৰম পানী আৰু মই যেতিয়া বয়ল কৰিছিলু বয়ল কৰা পানীখিনি মই থৈ দিছিলু আইৰনখিনি ইয়াতে আছে নিদি দিলু আৰু ইয়াতে দিম অকণমান গৰম পানী ya gorom pani dilu diplai 6-7 minit manu tuli bulu dim aru tular pisot jikini bhaji thosilu mas kita di dim tarkari khini utuli bulu loise aru etia dim yate mas মোর মাছখিনি দিয়া হৈ গল আৰু এখিনি 10 মিনিট মানৰ কাৰণে উতলিবলৈ দিম
অকমান গ্যাসৰ জুইটো কমাই দিব এয়া আমাৰ তৰকাৰীখিনি উতলিলে 10 মিনিট মান আৰু এতিয়া ইয়াতে দিম নৰসিংহ পাত নৰসিংহ পাত দিলো আৰু অকণমান দিম গৰম মছলা সৰু চামুচৰে চামুচ দিছো এয়া 5 মিনিট মান উতলা হৈ গল আৰু এতিয়া আমাৰ তৰকাৰীটো ৰেডি হৈ গল এনে ধৰণে আপোনালোকেও বনাই চাব পাৰে খাবলৈ ভাল লগা হয় যদিহে আমাৰ ভিডিঅটো চাই ভাল লাগিলে লাইক কমেন্ট শেয়ার সাবস্ক্রাইব কৰি দিব ধন্যবাদ।